গাইজ মোৰ নিউ ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ ত' আজি মই কি কৰোঁ আপোনালোকক দেখুৱাম তো গাইজ আপোনালোকে ভোট দিলে নে মই দিলোঁ মোৰ ছেকেণ্ড টাইম হয় ভাল লাগিল ভোট দি পিনে ত' এতিয়া কি কি কৰোঁ চাওঁ আহক গাইজ আপোনালোকক এটা বস্তু দেখুৱাম ৰুমাল যিটো আমাৰ মায়ে নিজৰ হাতেদি বোৱা হয় খালত কিমান আছে চাব নেকি বৰ দেখাই আছো তাইজ এইটো আমাৰ মায়ে হাতেৰে বোৱা কাপোৰ খালত এইবোৰ এইখিনি কাটি দিলোঁ আৰু এইখিনি আছে কাটিব ইমানবোৰ কাটিয়ে আছিলোঁ মই অকণমান অকণমান কাটা হৈ গৈ তাৰমানে চিল কৰিব আছে আৰু ত' আপোনালোকক যেতিয়া এনেকুৱা ৰুমাল লাগে মোক জনাব ঘৰত বোৱা হয় মায়ে বোৱা কেনেকুৱা লাগিছে জনাব গাইজ এতিয়া ৰাতি হৈ গ'ল মই কাপোৰ কাটোঁতে কাটোতে এনেই গৈছোঁ গাইজ কাপোৰ কাটোঁতে কাটোঁতে নহয় অকণমান কাটিলোঁ তাৰপিছত মানে কি কৰিম আৰু ভাত চাত খাই গৈ লওঁ তাৰপিছত এতিয়া ৰাতি হৈ গ'ল এতিয়া মই বনাম কণীৰ দম তো মই কেনেকৈ বনাওঁ আপোনাক দেখাইছোঁ চাই থাকোঁ ভিডিঅ'টো একদমলৈকে তো গাইজ এতিয়া আমাৰ তেল গৰম হৈ গ'ল এতিয়া মই দিম কণী কণীটো মই আগতে বইল কৰি থৈছোঁ এতিয়া মই কণী দি থাকিম দেই মই কলিকেইটা দি দিওঁ আৰু মই বহুত ভাল লাগে ৰং অলপমান ৰিলস দি দি থওঁ তাৰপিছত এতিয়া হালধিটো দিওঁ তাৰপিছত আৰু অকণমান গছলা দি দি থওঁ তাৰপিছতো অকণ ভাজিব লাগিব ইয়াতে বিলাহী আৰু আলু দি দিলোঁ দেখুৱাব নহ'ল কাৰণ অকল অকল খোৱাটো নোৱাৰোঁ বিলাহীও দিছিলোঁ মানে এইটো আলুটো বইল কৰাই হয় বিলাহী আৰু আলুটো একেলগে বইল কৰিছিলোঁ ভাজা হৈ গ'ল অলমষ্ট মই অকণমান পানী দিম তাৰপিছত আমদেকেইটা দি কণীকেইটা দিম পানি আমার আঞ্জার কালার দেখিছে না ধুনিয়া রঙ হয়েছে মো বনায় রং উঠি এনেকাতো হবাই নয় তো এটা মানে এটা বইল দি যিটো ইয়াতে কষ্ট কৰি লওক আৰু ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ চাবস্ক্ৰাইব কৰিব বৰষুণ দিয়া জেগাই মোৰ মাতটো নুশুনিব পাৰে নাই